আলি আই লিগাং অসমৰ অন্যতম ভূমিপুত্ৰ মিচিং জনগোষ্ঠীৰ এক কৃষিভিত্তিক উৎসৱ। ফাগুন মাহৰ প্ৰথমটো বুধবাৰে মিচিং জনগোষ্ঠীয় লোকসকলে উদযাপন কৰে এই উৎসৱটি। উক্ত দিনটোতেই আগন্তুক বৰ্ষৰ বাবে পূৰ্বৰ পৰা চলি অহা জনগোষ্ঠীয় নীতি পৰম্পৰাৰে কঠীয়া ৰোপণ কৰে কৃষক সমাজে, লগতে পূৰ্বপুৰুষসকল স্মৰণ কৰি আগন্তুক খেতি খোলা যাতে সুন্দৰ হৈ পৰে তাৰ বাবে নেদেখাজনৰ চৰণত সেৱা জনায়। তিয়কৰ বানেগৰকা জাজিমুখৰ বৰমথাউৰী গাঁৱতো এই উৎসৱৰ ব্যাপক প্ৰস্তুতি চলিছে। গাঁওখনৰ পুৰুষ মহিলা ডেকা গাভৰু সকলো এতিয়া ব্যস্ত হৈ পৰিছে আপোন বিহুটিক আদৰিবলৈ। বছৰটোৰ অধিকাংশ সময়েই বানগৰা খহনীয়া সমস্যাৰ মাজত জীৱন অতিবাহিত কৰা এইসকল গাঁৱলীয়া ৰাইজে আপোন উৎসৱটি আদৰিবলৈ ইতিমধ্যে আৰম্ভ হৈছে। আমাৰ আলি আই লিগাং মিচিং জনগোষ্ঠীৰ এটা এখন উৎসৱ, এইটো হ'ল কৃষিভিত্তিক আমাৰ উৎসৱ। এই উৎসৱটো আমি বানে গৰখা বা বানপানী বানপানীৰে ভৰি পৰা আমাৰ এইখন মানে বৰমথাৰী গাঁও জাজিমুখ অঞ্চলত পৰে। তথাপি আমি পিছ হকি যোৱা নাই, আমি আমাৰ মিচিং উৎসৱটো আমি পালন কৰিবলৈ যুঁজা চলাইছোঁ। কৃষিভিত্তিক আলি আই লিগাং কৃষিৰ লগত সম্পৰ্ক থকা সম্পূৰ্ণ মানে বিহু আমি পাগুনৰ প্ৰথম বুধবাৰে আৰম্ভ কৰোঁ। তাৰপাছত আমি এই গাঁৱৰ ডেকা গাভৰু মিলি চোতালে চোতালে বিহু মাৰোঁ। তাৰপাছত এইটো পুৰাং আপিন পহৰা পং গাহৰি মাংসৰে জুতি লগাই আমি চেনেহীজন বা চেনাইজন আহিলে আমি জুতি লগাই এই ধুনীয়াকৈ খুৱাওঁ। এইদৰে প্ৰস্তুতি চলাই আছোঁ আলি আই লিগাঙৰ কাৰণে। দিয়ক অসম আদিত্য।